So viewers, Palak Paneer ball বনাবৰ কাৰণে আমি ইয়াত লৈ লৈছো পালকটো আমি লৈ লৈছো ইয়াত 250 grams পালক আছে আৰু পালকটো আমি ফাৰ্স্ট অফ অল মিক্সিত দি পেলাই সেইটো আমি গ্ৰাইন্ড আৰু এটা পেষ্ট বনাই লম আৰু 250 গ্ৰাম পালক পনীৰ বল বনাবৰ কাৰণে ইমান আমি আদা আৰু নহৰু এটা পেষ্ট বনাম আৰু তাৰ পিছত আমি সেইটো বলটো বনাম পনীৰৰ বল বনাম আৰু পালকটো পেষ্ট বনাই পেলাই আমি পালক পনীৰ বল বনাম সো ভিউৱাৰ্স চাই থাকক আমি কেনেকৈ বনাই আছো সো পালকটো আমি ইয়াত লৈ লৈছো মিক্সিত এনেকৈ আদা নহৰু আৰু ধনিয়া পাতৰ এটা পেষ্ট বনাই লৈছো আৰু পালকটো আমি এনেকৈ অলপ গ্ৰাইন্ড কৰি লৈছো এটো এনেকা হৈ গৈছে পালক আমি ইয়াত বেসন লৈ লৈছো আৰু বেসনৰ লগত আদা নহৰু আৰু ধনিয়া পাতৰ যেটো পেষ্ট বনাইছিলো মিক্সিত সেইটো আমি লৈ লৈছো লগত হালধি আৰু নিমখ দি দিছো এইটো বেসনটোৰ লগত অলপ পানী দি আমি অলপ ডাঁটকে বনাম এইটো তাৰ পিছত তাৰ মাজত পনীৰখিনি দি আমি এইটো ফ্ৰাই কৰিম বল নিচিনা এটা বনাম সো আমি এনেকৈ পেষ্টটো বনাই লৈছো আৰু তাৰ পিছত এই পনীৰখিনি আমি কিউবৰ সাইজত কাটিছো আৰু কাটি পেলাই এটো আমি কোট কৰি পেলাই এটো ফ্ৰাই কৰিম তেলত দি পেলাই কে আমি পনীৰখিনি কোট কৰি লৈ তাৰ পিছত ভাজি লৈছো ইয়াত আমি আদা আৰু নহৰু দি দিছো তেলত এতিয়া আমি যেটো মিক্সাৰ গ্ৰাইন্ডাৰত পালকটো পেষ্ট বনাইছিলো সেই পেষ্টখিনি পালকৰ আমি ইয়াত দি দিছো এতিয়া সো আমি ইয়াত এতিয়া ম্যাগি মছলাটো দি দিম তো এটো অলপ দেৰিলৈকে কুক কৰাৰ পিছত আমি যিখিনি পনীৰৰ এটা কোটিং দি পেলাই ভাজি লৈছিলো সেইখিনি বলখিনি আমি ইয়াত দি দিছো আৰু বলখিনি দি দিয়াৰ পিছত ইয়াত আমি নিমখ আৰু চেনিটো আমি টেষ্ট কৰি লৈ পেলাই তাত দিছো আৰু ইয়াত যেটো মেইন ইউএসপি এটো ৰেচিপি সেইটো হ'ল ইয়াত ম্যাগি মছলা অলপ দিব লাগিব আৰু লগত বাটাৰটো আমি দি দিছো সো এটো আমাৰ পনীৰ বল পালঙৰ যেটো ৰেচিপি আছিল সেইটো আমাৰ কমপ্লিট হৈ গৈছে এতিয়া অলমোস্ট সো ভিডিওখন চাই আপোনালোকৰ ভাল লাগিলে আমাৰ কমেন্ট বক্সত জনাব আৰু লাইক আৰু শেয়াৰ কৰিব আৰু লগত আমাৰ চেনেলখন অলপ সাবস্ক্ৰাইব কৰি দিব এনেকুৱা ৰেচিপি বিলাক চাই থাকিবৰ কাৰণে আমি ইউজুৱেলি এনেকুৱা সিম্পল ৰেচিপি বিলাক আমাৰ চেনেলত আপলোড কৰো আৰু আমি আজি লাঞ্চত এটো প্ৰিপাৰেচন ৰেডি কৰিছো আৰু আমি ষ্টিম ৰাইছৰ লগত এটো সাৰ্ভ কৰিম আৰু লগত আপোনালোকে যদি বিচাৰে তেতিয়া হলে ফ্ৰাইড ৰাইচ আৰু পি ৰাইছৰ লগতো এটো সাৰ্ভ কৰিব পাৰে সো গাইজ আজি ইমানতে সামৰিছো ভিডিওখন থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং